নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ বন্ধু বান্ধৱীসকল আজি পুনৰ আপোনালোকৰ বাবে এই ভিডিঅ'টিত নতুন চাকৰি এটা সুখবৰ লৈ আহিছোঁ য'ত আপোনালোকৰ বাবে দুটাকৈ বিভাগত নতুন পদ খালী হৈছে আৰু এই খালী হোৱা পদখিনিৰ বাবে আপোনালোকৰ দৰমহা ৰাখিছে চৈধ্য হাজাৰ টকাৰ পৰা ছাব্বিছ হাজাৰ টকাৰ পৰ্যন্ত আৰু ইয়াতে মুকলি হোৱা আপোনালোকৰ পদবিলাক আছে পিয়ন ড্ৰাইভাৰ এনেদৰে আপোনালোকৰ পদবিলাক আছে যিখিনি পদৰ কাৰণে আপোনালোকে এইট পাছ কৰিলে এপ্লাই কৰিব পাৰিব তাৰপিছত যদি আপোনালোকৰ বেছিক কোৱালিফিকেশ্যন আছে তেন্তে আপোনালোকে এই প'ষ্টবিলাক এপ্লাই কৰিব পাৰিব চ' ক'ৰ পৰা আহিছে এই ভাগকেইটা সকলোতে আমি এইফালে আলোচনা কৰিম চব আপোনালোকে শেষলৈকে চাই থাকিম থাকিব তাৰপৰা যদি আপোনালোকে আমাৰ ঠাইতে প্ৰথম ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব লগতে অহা ঘণ্টা বিলটো বজাবলৈ নিশ্চয় নাপাহৰিব ছ' ফ্ৰেণ্ডছ আজি সেইটো পলম নকৰি বোলক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ ছ' ফ্ৰেণ্ডছ আপোনালোকৰ বাবে মুকলি হোৱা প্ৰথমটো প'ষ্ট আছে অফিচ এচিষ্টেণ্ট য'ত আপোনালোকৰ বাবে ট'টেল প'ষ্ট মুকলি হৈছে দুটাকৈ আৰু এই দুটা প'ষ্টৰ কাৰণে আপোনালোকৰ দৰমহা ৰাখিছে প্ৰতি মাহে ওঠৰ হাজাৰ টকাকৈ তাৰপিছতে দিনৰ প'ষ্টটো আছে টেকনিকেল এচিষ্টেণ্ট ইয়াতে আপোনালোকৰ এটা প'ষ্ট আছে আৰু ইয়াৰ কাৰণে আপোনালোকৰ দৰমহা ৰাখিছে প্ৰতিহা প্ৰতিমাহে ছাব্বিছ হাজাৰ টকাকৈ তাৰপিছতে আপোনালোকৰ গ্ৰেড থ্ৰী আপোনালোকৰ এটা প'ষ্ট মুকলি হৈছে ষ্ট'নোগ্ৰাফাৰৰ য'ত আপোনালোকৰ প্ৰতিমাহে বিছ হাজাৰ টকাকৈ দৰমহা ৰাখিছে তাৰপিছতে আছে আপোনালোকৰ ড্ৰাইভাৰ প'ষ্ট ড্ৰাইভাৰ পিছত আপোনালোকৰ ট'টেল প'ষ্ট আছে এটা আৰু এই এটা পোষ্টৰ কাৰণে দৰমহা ৰাখিছে প্ৰতিমাহে পোন্ধৰ হাজাৰ টকাকৈ নেক্সট আপোনালোকৰ এটা প'ষ্ট আছে পিয়ন এই পিয়নত আপোনালোকৰ দুটা প'ষ্ট মুকলি হৈছে ইয়াৰ কাৰণে আপোনালোকে প্ৰতিমাহে বাৰ হাজাৰ টকাকৈ দৰমহা লাভ কৰিব চ' এইখিনি পোষ্টৰ কাৰণে যদি আমি ইলিজিবিলি কেতিয়া চাবলৈ যাওঁ তেন্তে আপোনালোকৰ বয়সৰ সীমাটো হ'ব লাগিব মিনিমাম ওঠৰ বছৰ আৰু মেক্সিমাম হ'ব লাগিব আপোনালোকৰ চল্লিছ বছৰ লগতে এইখিনি পোষ্টৰ কাৰণে আপোনালোকৰ এই ৰিলেশ্যন দিয়া আছে গভাৰ্মেণ্ট ৰুলছৰ প্ৰতি অৰ্থাৎ অ' বি চি এম চিৰ কাৰণে তিনি বছৰ এছ টি এছ চিৰ কাৰণে পাঁচ বছৰ আৰু পি ডাব্লিউৰ কাৰণে আপোনালোকৰ দহ বছৰ এ ৰিলেচনটো দিয়া আছে নেক্সট আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেট অৰ্থাৎ আপোনালোকে এখন ভেলিড এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কৰা হ'ব লাগিব তাৰ উপৰি আপোনালোকে এজন ইণ্ডিয়ান চিটিজেন হ'ব লাগিব শিক্ষাগত হঠাৎ চাবলৈ গ'লে অফিচ এচিষ্টেণ্ট যিটো প্ৰচেছে তাক তাৰ কাৰণে আপোনালোকে মাছ বি ৰিটাৰ্ড কৰ্ট ষ্টাফ উইথ ৰিলেভেণ্ট এক্সপেৰিয়েঞ্চ হ'ব লাগিব তাৰপিছতে টেকনিকেল এচিছেণ্টৰ কাৰণে মাছ বি আপোনালোকে গ্ৰেজুৱেট হ'ল্ডিং এ বি এছ চি ডিগ্ৰী বা ইকুভেলেণ্ট ডিগ্ৰী কৰা হ'ব লাগিব তাৰপিছতে যিটো আমাৰ গ্ৰেড থ্ৰী ষ্টুডৰ প'ৰ্চ আছিলে তাৰ কাৰণে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী কৰা হ'ব লাগিব লগতে আপোনালোকৰ ডিপ্ল' ডিপ্ল'মা থাকিব লাগিব ইংলিছ শ্বৰ্ট হেণ্ড উইথ মিনিমাম এইট্টি পাৰ্ছ মিনিট অৰ্থাৎ আপোনালোকৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব তাৰপিছতে ড্ৰাইভাৰ যিটো প'ষ্ট আছিলে ড্ৰাইভাৰ প'ষ্টৰ কাৰণে আপোনালোকে এইট পাছ কৰিলে এপ্লাই কৰিব পাৰিব কিন্তু যিসকলে টুৱেলভ পাছ কৰিছে তেওঁলোকক এই প'ষ্টৰ কাৰণে সুবিধা দিয়া নহয় মাত্ৰ আপোনালোকে এইট পাছ কৰিলেহে এপ্লাই কৰিব পাৰিব লগতে আপোনালোকৰ এখন এল এম ভি ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব আৰু শেষৰ যিটো প'ষ্ট আছিলে পিয়নৰ প'ষ্ট পিয়নৰ পোষ্টৰ কাৰণে আপোনালোকে মিনিমাম এইট পাছ কৰিলে এপ্লাই কৰিব পাৰিব আৰু মেক্সিমাম আপোনালোকে টেন পাছ টুৱেলভ পাছ যদি কৰে তেন্তে আপোনালোকে এই প'ষ্টৰ কাৰণে ইলিজিবল নহ'ব এটা উল্লেখ কৰিছে যে হু হেভ ফার্ষ এইচ এছ এল চি এণ্ড এব'ভ দ্য চেল্ল বি ইলিজিবল টু এপ্লাই ফৰ দ্য প'ষ্ট চ' এই প'ষ্টখিনি আপোনালোকৰ আহিছে অফিচ অফ দ্য ডিষ্ট্ৰিক্ট এণ্ড ছিজন জুথজ বঙাইগাঁও হেজ ৰিলিজ টু এড্ৰেচেঞ্চ ফৰ দ্য ৰিক্ৰুটমেণ্ট অফ ছেভেন অফিচ এচিষ্টেণ্ট টেকনিকেল এচিষ্টেণ্ট ষ্টোনগ্ৰাফাৰ ড্ৰাইভাৰ আৰু পিয়নৰ প'ষ্ট আপোনালোকৰ বঙাইগাঁও যিটো আমাৰ ডিষ্ট্ৰিক্ট অফিচ আছে তাৰ পৰা আপোনালোকৰ সাতটাকৈ এই এইবিলাক প'ষ্ট মুকলি কৰিছে চ' এইখিনি পোষ্টৰ কাৰণে আপোনালোকে কেনেদৰে এপ্লাই কৰিব চ' এইখিনি পোষ্টৰ কাৰণে আপোনালোকে অফলাইন মাধ্যমৰ যোগেদি কৰিব লাগিব য'ত আপোনালোকৰ কাৰণে এটা এড্ৰেছ দিয়া আছে ডিষ্ট্ৰিক্ট অফ ছিজন যুজ বঙাইগাঁও ইয়াতে গৈ আপোনালোকৰ যিখিনি ডকুমেণ্ট থাকিব অৰ্থাৎ আপোনালোকৰ চেল্ফ এটেৰেঞ্চ কপিছ অফ এডুকেশ্যন কোৱালিফিকেশ্যন এজ চাৰ্টিফিকেট কাষ্ট চাৰ্টিফিকেট ভেলিড এম্প্লয়মেণ্ট এক্সেঞ্জ ৰেচেঞ্চ চাৰ্টিফিকেট লগতে যিসকলে ড্ৰাইভাৰ পোষ্টৰ কাৰণে এপ্লাই কৰিব তেওঁলোকৰ ড্ৰাইভিং লাইচেঞ্চ চাৰ্টিফিকেটখন আৰু এক্সপেৰিয়েঞ্চ যিখিনি পোষ্ট হৈছে তাৰ কাৰণে আপোনালোকৰ এক্সপিৰিয়েঞ্চ আহিছে লগতে আপোনালোকৰ তিনি কপি ৰিচেণ্ট পাছপৰ্ট চাইজ ফটো বিচাৰিছে চ' এইখিনি আপোনালোকে বাৰ দিনৰ ভিতৰত আপোনালোকে তাতকৈ জমা দিব লাগিব ইয়াৰ কাৰণে আপোনালোকৰ ইম্পৰ্টেণ্ট ডেটবিলাক দিয়া আছে আপোনালোকে নিশ্চয় দেখা পাইছিলে ইয়াতে আপোনালোকৰ লাষ্ট ডেটটো আপোনালোকৰ দিছে ছেপ্তেম্বৰ ছাব্বিছ তাৰিখ তাৰ ছেপ্টেম্বৰ ছাব্বিছ তাৰিখৰ আগত আপোনালোকে এই প'ষ্টৰখিনিৰ কাৰণে আবেদনটো কৰিব পাৰিব চ' নেক্সট আপোনালোকৰ যিটো প'ষ্ট মুকলি হৈছে সেই প'ষ্টটো আছে দৰং কমিচনৰ ফালৰ পৰা আপোনালোকৰ ষোল্লটাকৈ মণ্ডল গ্ৰেড থ্ৰী পষ্ট মুকলি হৈছিলে এইখিনি থৈ আমি আগৰ ভিতৰত আলোচনা কৰিছিলোঁ যদি আপোনালোকে ইয়াৰ যিটো এডভাৰচমেণ্ট চোৱা নাই তেন্তে আপোনালোকক আইবেটন এটা লিংক দিয়া আছে আপোনালোকে লিংকটোত ক্লিক কৰিলে ইয়াৰ সম্পূৰ্ণ ভিডিঅ'টো চাব পাৰিব ইয়াতে আপোনালোকৰ প'ষ্টবিলাক আছিলে কেটেগৰী ৱাইজ ইউৰ কাৰণে পাঁচটা অফিচিৰ কাৰণে নটা এছ চি কাৰণে এটা ই ডাব্লিউ চি কাৰণে এটা আছিলে আৰু দৰমহা আপোনালোকৰ চৈধ্য হাজাৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা পৰ্যন্ত আছিলে যদি আপোনালোকৰ ভিডিঅ'টো চোৱা নাই তেন্তে আপোনালোকে আই বেটনত ক্লিক কৰি ভিডিঅ'টো হ'ব চ' আজি আপোনালোকৰ বাবে এই ভিডিঅ'ত এইকেইটা খবৰ লৈ আহিলোঁ যে আপোনালোকৰ মুকলি হোৱা দুটা বিভাগত দৰমাহ চৈধ্য হাজাৰ পৰা ছাব্বিছ হাজাৰ টকা আছে আৰু আপোনালোকে এইট পাছ কৰিলে এই প'ষ্টখিনিৰ কাৰণে এপ্লাই কৰিব পাৰিব চ' যিসকলৰ কোৱালিফিকেশ্যন আৰু এজ লিমিট মিলিছে তেতিয়া আপোনালোকে এই প'ষ্টৰ কাৰণে আবেদনটো কৰি ল'ব পাৰিব ছ' ফ্ৰেন্স এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি লওক লগতে অহা ঘণ্টা বেলটো বুজাবলৈ নিশ্চয় নাপাহৰিব ছ' ফ্ৰেন্স আজিতো ইমানেই আছিলে ধন্যবাদ জয় অসম